হ্যালো স্টুডেন্টস, যিসকল ছাত্র ছাত্রী নলবাৰী ডিষ্ট্ৰিক্টত আছে তেওঁলোকৰ ফাৰ্ষ্ট ইউনিট টেষ্টৰ ৰুটিন আজি প্ৰকাশ পাইছে। তো ক্লাছ নাইন আৰু টেনৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে ৰুটিনখন দিয়া হৈছে। তো 22 তাৰিখৰ পৰা তেওঁলোকৰ এক্সামটো আৰম্ভ হ'ব। তো ফাৰ্ষ্ট আগবেলা 9:30ৰ পৰা 11:30লৈকে আছে, মানে 2 ঘণ্টাকৈ আছে, আৰু পিছবেলা 12:30ৰ পৰা 2:30লৈকে আছে। তো ফাৰ্ষ্ট অফ অল আমি যদি চাওঁ, 22 তাৰিখে আছে ক্লাছ টেনৰ আগবেলা ইংলিছ, আৰু পিছবেলা আছে ইংলিছ ক্লাছ নাইনৰ। নেক্সট 23ত আছে MIL আছে ক্লাছ টেনৰ, আৰু MIL আছে ক্লাছ নাইনৰ পিছবেলা। 24ত যদি চাওঁ জেনেৰেল ছায়েন্স আছে ক্লাছ টেনৰ, আৰু নাইনৰ আছে ছ'চিয়েল ছায়েন্স। আৰু 25ত যদি চাওঁ আমি চাওঁ ইলেক্টিভ আছে ক্লাছ টেনৰ আৰু নাইনৰ দুটাতে। আৰু 27ত আছে মেথছ আছে ক্লাছ নাইন আৰু টেনৰ, আৰু 28ত ছ'চিয়েল ছায়েন্স আৰু নাইনৰ জেনেৰেল মেথছ আছে। তো এইখন আছিল নলবাৰী ডিষ্ট্ৰিক্টৰ ফাৰ্ষ্ট ইউনিট টেষ্টৰ ৰুটিন। তো আজিৰ ভিডিঅ'তে কি কৰিলোঁ, কি পইচিং কেলাৰ।